যোৱা তিনি তাৰিখৰ দিনা ৰাতি বাৰ বজাৰ পিছত যিহেতু মোৰ ঘৰত কুকুৰ আছে কুকুৰ থকাৰ কাৰণে সংযুক্ত মুক্তি বাহিনী আলফাৰ নাম লৈ এখন চিঠি মোৰ শহু দুটাকত গিলত টেপ মাৰি থৈ গৈছিলে এই সম্পৰ্কে আমি লগে লগে নুমলীগড় আৰক্ষী থানাক জনোৱা হৈছে তেখেতসকলেও কিবা বিচাৰ কাৰণে ৰৈ আছে যোৱা ৰাতি পাঁচ তাৰিখৰ ৰাতি চাৰে বাৰটা বজাত আমাক সাত লাখ টকা ডিমাণ্ড কৰাৰ কাৰণে আমাৰ নামঘৰৰ হৰি মন্দিৰৰ ওচৰত এজোপা বুকুল গছ আছে তাৰ তলত আমাক টকাখিনি থ'বলৈ নিৰ্দেশ দিছিলে আমি কিবা এটা বস্তু তাত থৈছোঁ ৰাতি গৈ ৰাতিপুৱা গৈ আমি চাইছোঁ সেই টোপোলাটো নাই এতিয়া আমি যোৱা ৰাতি আমাৰ পৰিয়ালটো ভয়ত আমি ৰাতিপুৱা তিনিটা বজালৈকে উদাই গুৰাই কটাই আছোঁ আমাৰ পৰিয়ালটোৰ প্ৰতি নিৰাপত্তা নাইকিয়া হৈছে মোক যেনেকে দিছে আমাৰ ওচৰ চুবুৰীয়া এঘৰ মানুহকো তেনেকে দিছে পাঁচ লাখ টকা ডিমাণ্ড কৰিলে দাবী কৰা দাবী কৰা ধন নিদিলে মোৰ এজনী ছোৱালী পঢ়ি আছে যোৱাবাৰ মেট্ৰিক পাছ কৰিছে তেওঁক ছোৱালীজনীক অপহৰণ কৰিম বুলি কৈছে লগতে আমাৰ যোৱাই দুজনক অপহৰণ কৰি নিম বুলি কৈছে তিন নম্বৰত মোৰ এটা পেট্ৰল পাম্প আছে সেই পেট্ৰল পাম্পটো বন্ধ দি উলাই দিম বুলি ভাবুকি প্ৰদান কৰিছে

সদায় ৰখীয়া ৰখীয়া হৈ থাকো পৰিয়ালে আমি আৰু এইটোৱে বিচাৰো ভুৱা জীৱনৰ নাইকিয়া কৰিছে আৰু এজনৰ যাতে নহওক সেইখিনি মানুহ বিচাৰি ওলাবৰ কাৰণে মই সংবাদদাতাৰ জৰিয়তে কাঠৰ অনুৰোধ জনাইছো পৰেশ বৰুৱা আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱালে কি অনুৰোধ জনাব মই আমাৰ মই বুঢ়া ডাঙৰে এটাই লোক এনেকুৱা ভুৱা আলফাৰ সৃষ্টি হৈ অসমৰ গাঁৱে ভূঞে সাধাৰণ কাম কৰি থকা মানুহবিলাকক আশান্তি কৰিছে যিবিলাক প্ৰকৃততে শ্ৰম কৰিছে মই আজি যি শ্ৰম কৰিছো সকলোৱে দেখিছে গতিকে এনেকুৱা মানুহখিনি যে ভাবুকি প্ৰধান নহওক এইখিনি মানুহ চিনাক্তকৰণ কৰিব লাগে আৰু আমাৰ লৰাখিনি উঠিয়া লৰাখিনি যাতে কামত উদ্যম পায় তাৰ কাৰণে তেখেতে কিবা এটা ব্যৱস্থা ল'ব লাগে তিনি তাৰিখৰ দিনাখন ৰাতিপুৱা শুই উঠি আহি পেলাই গেটৰ সন্মুখতে এখন চিঠি পালো চিঠিখন পাই মানুহজনে পাইছে মই পোৱা নাছিলো চিঠিখন পাই মানুহজনে পঢ়িলে পঢ়াৰ পিছত তেওঁ মোক গৈ ক'লেগৈ যে চিঠি এখন আছে তুমি পঢ়ি চোৱা গৈচোন কি পাবা তেতিয়া মই চিঠিখন পঢ়িলো পঢ়িলে তাত সম্পূৰ্ণৰূপে লিখা আছে যে অহা পাঁচ তাৰিখৰ দিনাখন ৰাতি দুটা বজাত বকুল গছৰ তলত নামঘৰ গুৰি বকুল গছৰ তলত টকা পাঁচ লাখ জমা দিবলৈ থৈ আহিবলৈ কৈছে আৰু যদিহে টকা পাঁচ লাখ নথওঁ তেতিয়াহ'লে ছোৱালীজনী উঠাই নিব আৰু ছোৱালীজনী এনেৰে যদি নিব নোৱাৰে ছোৱালীজনী বিয়া আয়োজন কৰিছিলোঁ আঘোণৰ চৌবিছ তাৰিখে সেইদিনাখন ৰভাস্থলীৰ পৰা দৰা আৰু কইনা দুয়োকে উঠাই নিম বুলি কৈছে আৰু লগতে কৈছে যে যদি লিখিছে যদিহে আপোনালোকে এই কথাটো পুলিচৰ বা আৰক্ষীৰ সহায় লয় আৰক্ষীয়ে আপোনালোকক কিমান দিন সহায় কৰিব আৰু সেইকাৰণে এই কথাটো আপোনালোকে কাকো নজনোৱাকে যাতে বকুল গছৰ তলত টকা পাঁচ লাখ থৈ আহেগৈছে চিঠিখনত লিখিছে আলফা মুক্তি বাহিনীয়ে সংযুক্ত বাহিনী অসম ৰাতিপুৱা আমি পাঁচটা বজাত পাইছো প্ৰশাসনক তেখেতে জনালে আমি এতিয়া একেবাৰে সংকটজনক অৱস্থাত আছো আমাৰ মানে দিনৰ নিশা টোপনি বোলা বস্তুটো নাই আৰু আমাক মানে কি প্রতিঘৰ মানুহৰ পৰিয়ালৰ আমাৰ যিটো ফেমেলি সেই ফেমিলিত মানে কোনোবাই নিজক নিজে সহায় কৰিবলৈ আহিবলে মানে অপাৰক আচল্তে সেইদিনাখন তিন তাৰিখৰ দিনাখন মোৰ দেউতাৰ ঘৰৰ গ্ৰিলত এখন কাগজ মা চিঠি মানে ধুনীয়াকৈ খামত ভৰাই টেপ মাৰি আই থৈ যায় মোৰ ৰাতিপুৱা মা শুই উঠি পেলাই চিঠিখন দেখে দেখি পেলাই চাই চাই পেলাই দেউতাক জগাই দেউতাই কয় বোলে দেউতাইতো ইমান ভয় ভয়ো খাইছে ভয় খাই পেলাই মানে আমাৰ ঘৰলৈ দি পঠায় মাহঁত মায়ে মনে মনে আহি মোক দিয়ে তাৰপৰা মই চালোঁ চাই পেলাই মই মোৰ স্বামীক ক'লোঁ তাৰপৰা স্বামীয়ে চালে চাই পেলাই আমি লগালগ পুলিচ প্ৰশাসনৰ কাষ চাপিছোঁ পুলিচ প্ৰশাসনৰ কাষ চাপাৰ পিছতে মোৰ স্বামীয়ে গৈছে যিহেতু আৰু তেতিয়া আমি বহুত ভয় খাই আছোঁ কাগজখনত মানে এনেকুৱাকৈ লিখিছে যে পাঁচ তাৰিখে ৰাতি বাৰটা ত্ৰিছত মানে আমাৰ গোবিন্দপুৰ হৰি মন্দিৰৰ বকুলজোপাৰ তলত পইচা থৈ আহিব দিছে আৰু যদি থৈ নাহে মোৰ স্বামীক আৰু মোৰ ভণ্টীৰ জোঁৱাইক আৰু মোৰ ছোৱালীজনীক মানে গোলাঘাটত পঢ়ি আছে সেইটোও তেওঁলোকে কৈছে যে ছোৱালী আপোনাৰ দেউতাৰ নামকেহি কৈছে আৰু আপোনাৰ নাতি যি নাতি যিহেতু গোলাঘাটত আছে তেওঁক আমি উঠাই নিম তেতিয়া আপোনাৰ হয়তো পইচা পইচাতকৈ বহুতো ক্ষতি হ'ব এনেকৈ বুলি ভাবুকি দিছে আৰু দিয়াৰ পিছতে মানে পুলিচ প্ৰশাসনৰ কাষ চাপিছে পুলিচ প্ৰশাসনে মোৰ স্বামীক কি পৰামৰ্শ দিছে মই বহুত ভালকৈ নাজানো তথাপিতো কালি মানে আমি ভয় খাই আছো পইচাখিনি দিব লাগিবনে নালাগে নে এনেকৈ ভয় খাই থাকোঁ তেনে পুলিচ প্ৰশাসনে এখেতক পৰামৰ্শ কি দিছে আৰু তেখেতে এটা কা বেগ আনিছে বেগটোতে মানে কৈছে যে ইয়াতে এইটো ভালকৈ থৈ দিয়া এইটো ৰাতি দিব লাগিব মই সুধিছোঁ যে এইটোত কি আছে তেতিয়া কৈছে তোমালোকে জানিব নালাগে দিয়া এনেকৈ বুলি কৈছে থাকা সেই বেগটো মানে ৰাতি দেউতাই নি থৈ আহিছেগৈ দেউতা আৰু ভিনদেউ গৈছে তাত থৈ আহিছে পুলিচ প্ৰশাসনে যিহেতু মোৰ স্বামীক তাত ৰখিবলৈ হাক দিছে দিয়াৰ কাৰণে স্বামী যোৱা নাই আৰু তাৰমানে এনেকুৱাকৈ ভাবুকি দিছে বি অ' চিটো আমাৰ বি অ' চি এটা আছে আমাৰ ল'ৰাটোৰ ভৱিষ্যতৰ কথা চিন্তা কৰি সি যিহেতু দুৰ্ঘটনাত পতিত হয় তাৰ বহুতখিনি শাৰীৰিকভাৱে সক্ষম নহয় সি আৰু তাৰ কাৰণে আমি বহুত ত্যাগ কৰি মানে বহুত কষ্টৰ বিনিময়ত ৰাতি দিন একাকাৰ কৰি বি অ' চিটো মোৰ হাজবেণ্ডে ধাৰলৈ লৈ হ'লেও লোন লৈ হ'লেও মানে বি অ' চিটো আৰম্ভ কৰিলে আৰু এই বি অ' চিটো ব'ম দি উৰুৱাই দিম বুলি ভাবুকি দিছে আৰু ছোৱালীজনীকো উঠাই নিম বুলি ভাবুকি দিছে আমি বহুত ভয় খাইছোঁ আৰু কালি ৰাতি বেগটো থৈ অহাৰ পিছত ৰাতিপুৱা গৈ মানে আমি থৈ আহিছো যেতিয়া আমাৰো অকণমান চিন্তা এটা আছে বেগটো আছে নে নাই নে নিলে নে নাই ৰাতিপুৱা গৈ চাই চাগে বেগটো নাই কোনোবাই নিছে আৰু পুলিচ প্ৰশাসনেও এতিয়ালৈকে আমাক একো খবৰ দিয়া নাই আমি সেইটো কাৰণে ভয় খাইছো আৰু আপোনালোক আহি আমাক এইখিনি সহায় কৰাৰ কাৰণে আমি আৰু ওচৰৰ আমাৰ গাঁৱৰে এজন মইনা ভৰালী বুলি কয় তেখেতে তেখেতৰ মিছেছ আগতে এল পি স্কুলৰ টিচ হেড টিচাৰ আছিলে আৰু হাজবেণ্ডে এনেলৰতে কৰে আৰু ছোৱালীজনী এতিয়া অহা ঘোণত বিয়া বিয়াৰ তাৰমানে বিয়াৰ পৰা হুমৰ গুৰি পা ছোৱালী উঠাই নিম বুলি ভাবুকি দিছে তেখেতকো হেনো পাঁচ লাখ টকা ডিমাণ্ড কৰিছে তেনেকে বুলি শুনিছো ভয় খাই পেলাই সঁচা কথা কবলৈ গলে খোলা খুলিকে লগত আমি পাতিব পৰা নাই যদি অ যদি প্ৰকৃত আলফা হয় আমি মানে ভাবি পোৱা নাই যে প্ৰকৃত আলফা এনেকুৱা সাধাৰণ শ্ৰেণীৰ মানুহক জানো এনেকুৱা অশান্তি দিয়ে আমাৰতো সম্পূৰ্ণ আলফাৰ ওপৰতো বিশ্বাস এটা আছে যে তেওঁলোকে যিখিনি বা বহুত তাৰমানে ফুটিপতি মানুহ তেওঁলোককহে ধন দাবী কৰে বুলি শুনিছিলোঁ আমি যিহেতু গাঁৱলীয়া মানুহ আমি আলফালৈ এটাই আহ্বান কৰোঁ পৰেশ বৰুৱা ডাঙৰীয়াক মই ছাৰক এটাই কওঁ যে তেখেতৰ যদি প্ৰকৃত আলফা হয় আমাৰ পৰিয়ালটোৰ প্ৰতি দয়া উপজি মোৰ ল'ৰাটো বিশেষভাৱে সক্ষম নহয় আৰু তাক মানে তাৰ নিৰাপত্তা ছোৱালীজনীৰ নিৰাপত্তাৰ কথা ভাবি মোৰ স্বামী বা এনেকুৱা ভয় ভাবুকি আগলৈ যাতে নিদিয়ে আমাক যাতে শান্তিত জীয়াই থাকিবলৈ আমাক সকাহ দিয়ে আৰু দ্বিতীয় কথা যদি প্ৰকৃত যদি ভুৱা আলফাইজনী এনেকুৱা খিনি কৰিছে সেই দুষ্ট চক্ৰটো উলিয়াই পেলাই তেওঁলোককো শিক্ষা দিয়াটো মই বিচাৰো আৰক্ষী ভূমিকা বিশেষ এতিয়ালৈকে আমি তেনেকুৱা পোৱা নাই কালিলৈকে তেখেতসকলে সেই তেনেকেই ক'লে আৰু বিশেষ এতিয়ালৈকে খবৰ খাতিও আমাক লোৱা নাই আমি যিহেতু কি কৰিম এতিয়া আমিতো তেওঁলোকক কবহে পাৰো আমি জোৰ জবৰস্তি মাতিও আনিব নোৱাৰোঁ বা আমাৰ এইটো হৈছে আপোনালোকে আমাক চিকিউৰিটি দিয়ক বুলিও আমি ক'ব নোৱাৰো কালি ৰাতিটো আমি উজৰাগৰে পাৰ কৰিছো বিয়চীৰ পৰা এতিয়া মানুহ আহিবলৈ আমাৰ ভয় হৈছে টেংকাৰ ষ্টেণ্ড সেৱা সেই তাৰ পৰা বিয়চীৰ পৰা ঘৰ আহি নোপোৱালৈকে আমাৰ চিন্তা আজি গাড়ী যেতিয়া তেলৰ টেংকাৰ আহে মোৰ স্বামীয়ে হওঁক মোৰ ভতিজাই হওঁক মোৰ দেউতাই হওঁক তাত এটামান বজালৈকে ৰাতি থাকিব লাগে গাড়ী আহি আনলোডিং কৰা লাগে আৰু তেতিয়া মানে আহি নোপোৱালৈকে যিহেতু সেইটো কাৰণে পুলিচ প্ৰশাসনৰ পৰা এটাই বিচাৰো যাতে তেখেতসকলেও আমাক অকণমান এইখিনিৰ পৰা কিবা এটা উপায় দিয়ক তাৰমানে আমি নহলে আমি বহুত ভয়ত পাৰ কৰিব লগা হৈছে দিন ৰাতি তেওঁ যোৱা কালি মানে আমাৰ চাৰিজন আমাৰ দাদা মই এনেকে চাৰিজন মিলি আমি টাউনশ্বিপত সকাম এটা খামলৈ আগবাঢ়িছিলো তেতিয়া তেওঁক কাগজখন আমাক দেখুৱাই দেখুৱাই তেখেতক মই কলো যে আপুনি প্ৰশাসনক দিছে নাই কি কাগজখন এইটো তেওঁ মানে আমাৰ উগ্ৰপন্থীয়ে আলফাৰ নামত ডিমাণ্ড কৰিছে পাঁচ লাখ টকা এটা যোৱা দুটা বজাত ৰাতি মোক দিব লাগিব নহলে তোমাৰ কন্যা আৰু যোৱাই আমি উঠাই দিম বাঢ়ি পেলাম ধৰণৰ কথা দেখিছে কিন্তু মই নিজে পঢ়িছো তেতিয়া তেওঁ কলে যে মই পৰিচয় দিয়া হল আৰু এটা কাম কৰক বোলো আপুনি অন্ততঃ আমাৰ লৰা যুৱ সংঘ এটা আছে সেই লৰা কেইটাকো ভাল লৰা কেইটা গোটেই শিক্ষিত লৰা লৰা কেইটাকো আপুনি কাণখন চৌক আৰু কিন্তু এই বস্তু এনেকে এৰি দিলে নহ'ব অকী সত্য়তা ওলাব লাগিব কাৰণ এইটো হয়তো অকীত দুখো লাগিছে মানুহজন একেবাৰে বহুত কষ্ট কৰি পোৱা মানুহ কাৰণ আমি নিজে পোৱা মোৰ বন্ধু একদম এ খুব কান্দিছে আহিবই তেওঁৰ এতিয়া সোম খন মানে কিবা হৈ আছে কালি নামঘৰত আহিছে ৰাতি মানুহজন বহুত ডাঙৰ হৈছে মই চাওক আমি আপুনি চিন্তা নকৰিব একো নহয় আপোনাৰ পাব কেৱল নিউজ এইটিন অ্যাপ ডাউনলোড করলে স্ক্যান করক এই কিউ আর কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ